Hello guys, welcome to my friend YouTube channel Pranav Akham. Apnar okoloke aji amar notun eta vlog loi swagatam janaisu. Aji ami dekhabo goi asu amar fieldot 32 meter aru 48 meter keneke dore. Otike apuni apnaloke vlog tu sabo kune kiman time domaise aru lastot comment koribo apnalokor dor kiman time hoise. আৰু ভিডিওটো মিটা পৰা আৰম্ভ কৰিলোঁ সো মই আমি আছো মানে সব ফিল্ডত আৰু ফিল্ডত মানে সব মানু আহিব ধৰিছ আৰু লগৰবোৰ সো ইয়া দেখিছে মিটো আছে আৰু কমান্ডো আছে আৰু ইয়া আমাৰ ভণ্টি হয় আৰু আজি আমি কি কি কৰিম লং জাপ কেনেকে মাৰিব লাগে সব আপোনাক দেখাম সো আসাম পুলিচৰ কাৰণে সব প্ৰেক্টিছ কৰি আছে এবু আৰু এফালে আসাম পুলিচৰ কাৰণে সো গাইছ এতিয়া আমি মই আৰু মিত্ৰা দৌৰিম সিহঁতি দৌৰিলে সো এতিয়া আমি অলপ মানে আজি টাইম মতে নধৰোঁ মানে অলপ প্ৰেক্টিছ কৰিম সো আপোনালোকে এনেকৈ লাহে লাহে প্ৰেক্টিছ কৰি থাকিব সো আপোনালোকে চাই থাকিব আৰু লং জাপো মাৰিম সো এয়া ছোৱালী লং জাপ কিমান গৈছে ল'ৰাৰ লং জাপ কিমান গৈছে সব আপোনালোকক দেখাই থাকিম আজি ভিডিঅ'টো আপোনালোকে চাই থাকিব এয়া আমাৰ লং জাপ মৰাটো আপোনালোকে দেখিবই এই দেখিছে কিমান ধুনীয়াকৈ বনাই থৈছোঁ এই ছোৱালী মাৰিব সব আপোনালোকে চাই থাকিব ছোৱালীয়ে যে চাই আছে ছোৱালী চাই থাকিব আৰু আপোনালোকে মটিভেশ্যন পাব আৰু আমাৰ বাৰ্ড মাতা চ' দেখিছে নহয় এতিয়া মিটাৰ ৰেডি হৈ গ'ল আৰু এই ফিল্ডো আৰু ই দৌৰিলে সব দৌৰিলে এতিয়া মই আৰু মিটাৰ দৌৰিব আছে দুটা দৌৰি লওঁ তাৰপিছত দেখিছে চিনাবো আছে সব আছে সব আছে সব মাৰিম সব চাই থাকিব আজি ব্লগটো আমাৰ আসাম পুলিচ কামাণ্ডৰ কাৰণে প্ৰেক্টিছ কৰি থকা হৈছে আৰু মোৰ দৌৰাৰ কমপ্লিট মানে কমপ্লিট হৈ গ'ল আৰু কিন্তু মানে বেছি নধৰিলোঁ চ' 5 মান ধৰিলোঁ তাৰপিছত এয়া এটা দৌৰি আছে বাৰু তাৰ লাষ্ট পা আৰু বাকীবোৰ এটাত আছে মই মানে অলপ পেট বিষৰ কাৰণে মই উলিয়াই দিলোঁ আৰু চ' সেইটো কাৰণে উলিয়াই দিলোঁ এতিয়া মানে লং জাম্প মাৰিবলৈ অলপ ৰেষ্ট লৈ চ' আপোনালোকক দেখাম আপোনালোকে এই 11:54 মানত সোমাব চাগে এতিয়া 11:30 হৈছে অকণমান আছে আৰু চ' 11:57 সোমাব আৰু সেইটো ভাল মাৰিছে আপোনালোকক দেখাই বহুত দিন মনত আহিছে জয় হিন্দ ছাৰ জয় হিন্দ কি খবৰ মজা চেৰা পাতি দেখিছে নে অঁ সি বিয়া পাতিলে কিন্তু বিয়া পাতি আজি আহিছে দুমাহ মূৰত বিয়া পাতিলে দেখিছে নহয় আৰু আজি দৌৰিব আহিছে বহুত দিনৰ মূৰত চেৰা পাতি কিমান ধুনীয়া হৈ গ'ল চাওক ন যাওঁ দেখিছে নহয় পিংকী মেডাম চ' পিংকী মেডামে এতিয়া ফাৰ্ষ্ট লং জাম্প মাৰিছে তাৰপিছত ল'ৰা মাৰিব চ' ছোৱালী ফাৰ্ষ্ট লেডিজ সেইটো কাৰণে দেখিছে ছোৱালী মাৰি লৈছে চ' সি মাৰিছে বাৰু 11 ফুট মাৰিছে আৰু এতিয়া মাৰি আছে চ' এই কামাণ্ডো মাৰিব আমাৰ ইয়াত নিৰঞ্জন ভাই মাৰিব সব মাৰিব দৌৰি আছে আকৌ এই নতুন পাৰ্টি এক পাৰ্টি আকৌ আহিলে সেই দৌৰি আছে এক পাৰ্টি আৰু আমাৰ পাৰ্টি দৌৰা হৈ গ'ল বাৰু মজা মজা মাৰিছে দেই মজা এই আমাৰ কিবা কামাণ্ডো সেৱা কৰি লৈছে 20 ফুট মাৰে বাৰু এই 20 ফুট এবাৰ চাই লওক চেহেৰাটো আহি আছে তাই চাই মজা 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 ও মজা মজা বঢ়িয়া বঢ়িয়া
cancel. Cancel hoi gol yaar. Ses. Ta ghole ja ke ja. Man dune gaisilu. Ei level ja. Two, three. Bye bye. Aku next video log pas.